নমস্কাৰ বন্ধুবান্ধীসকল, যিসকলে অসম ট্ৰেডত এপ্লাই কৰিছিল আৰু এক্সাম দিছিল, পৰীক্ষাৰ ৰিজাল্ট আহি গ'ল। আপোনালোকে কেনেকৈ চেক কৰিব আৰু ৰিজাল্ট কোনটো ৱেবছাইটত পাব আৰু কেইদিন পিছত দিব সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। এই মাহৰ তে দিব টেট পৰীক্ষাৰ ৰিজাল্ট, কিমান তাৰিখত দিব, কেইটা বজাত দিব, সম্পূৰ্ণখিনি আহক আমি প্ৰমাণিতভাৱে দেখুৱাম। ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণলৈকে চাই থাকক। যদি এইটো চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, এনেদৰে নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ। বন্ধু বান্ধৱসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, চলিত মাহত ঘোষণা হ'ব প্ৰাথমিক টেট পৰীক্ষাৰ ফলাফল। সিদ্ধাৰ্থ ভট্টাচাৰ্য মানে শিক্ষামন্ত্ৰীয়ে কৈছে এই মাহতে ঘোষণা হ'ব টেট পৰীক্ষাৰ ৰিজাল্ট, প্ৰাথমিক টেট পৰীক্ষাৰ ৰিজাল্টটো ঘোষণা কৰিব। আৰু এই জাননীটো প্ৰকাশ পাইছে 24 ডিচেম্বৰত আৰু আজি হৈছে 28 ডিচেম্বৰ, আৰু দুই এদিনৰ আৰু মাত্ৰ 3-4 দিনমান আছে। এই 3-4 দিনৰ মাজত টেট পৰীক্ষাৰ প্ৰাথমিক টেট পৰীক্ষাৰ ৰিজাল্টটো ঘোষণা কৰিব আৰু কি দিছে সম্পূৰ্ণখিনি আহক চাওঁ। আপোনালোকে কোনটো ৱেবছাইটত চাব পাৰিব সম্পূৰ্ণখিনি আমি দেখুৱাম আৰু ক'ম। ইয়াত কোৱা হৈছে যে বহুতো উন্নয়নৰ কথাও কৈছে। ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ অধীনস্থ শিক্ষক শিক্ষাৰ প্ৰতিষ্ঠানসমূহৰ আন্তঃগাঁথনি উন্নয়নৰ আৰু শৈক্ষিক বিকাশৰ বাবে সোমবাৰে শিক্ষা বিভাগে আৰ্থিক সাহাৰ্য বিতৰণ কৰে। গুৱাহাটী কাহিলীপাৰাস্থিত সৰ্বশিক্ষা বনফৰাষ্ট্ৰে হলত অনুষ্ঠিত এটা গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডায়েট শিক্ষা প্ৰশিক্ষণ মহাবিদ্যালয় শিক্ষক শিক্ষাৰ প্ৰতিষ্ঠান বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ আৰু নৰ্মেল স্কুল আৰ্থিক সাহাৰ্য প্ৰদান কৰে। আহক আমি মেইন পইণ্টত চাওঁ কি আছে। ইয়াত কোৱা হৈছে যে ইপিনে সংবাদ মাধ্যমৰ আগত মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই ডিচেম্বৰ মাহৰ ভিতৰত প্ৰাথমিক টেট পৰীক্ষাৰ ফলাফল প্ৰকাশৰ চেষ্টা চলায় বুলি সদৰি কৰে। ESICT সঞ্চালক ডক্টৰ নিবেদা দেৱীয়ে আৰত দ্বাৰা অনুদানত বিতৰণ অনুষ্ঠানটো প্ৰাথমিক শিক্ষাৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়া আৰু সৰ্বশিক্ষাৰ মিছন সঞ্চালক জমছেং সিঙৰ উপৰিও থাকে। আৰু কোনটো ৱেবছাইটত আপোনালোকে এতিয়ালৈকে এই 2-3 দিন আছে মাত্ৰ, এই 2-3 দিনৰ ভিতৰত টেট পৰীক্ষাৰ ৰিজাল্টটো ঘোষণা কৰিব বুলি সিদ্ধাৰ্থ ভট্টাচাৰ্যই ক'লে। আৰু কোনটো ৱেবছাইটত দিব আপোনালোকৰ, সেই ৱেবছাইটটো হ'ল sewaonline.org। এইটো ৱেবছাইটত আপোনালোকে ৰিজাল্টটো চাব পাৰিব, কিন্তু এইটো কনফাৰ্ম যে এইটো ৱেবছাইটত দিব সেৱাৰ, এইটো অফিচিয়েল ৱেবছাইট। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। বন্ধু বান্ধৱসকল, আপোনালোকে এই নিউজ পেপাৰটো চাব পাৰিব, আমাৰ অসমৰ প্ৰতিবেদক, এই নিউজ পেপাৰটো চালে আপোনালোকে গম পাব। আৰু 24 ডিচেম্বৰৰ নিউজ পেপাৰখন চাব আপোনালোকে, এই নিউজখন নিউজ পেপাৰখন চাব পাৰিব। থেংক ইউ, আজিলৈকে ইমানেই।